Pitri Pitak, Hudri Kot, Apona Bosopisot, Bitan Hopalo Nirbasto Holputro, Tespro, Nobon Nirbasto, Bithak, Pitiras, Rab Hai Hori Le Kalor, Bithak Pitri, Kola Group Bistu Prohat, Rab Hak. Unusko Hatkostison Nidoli Practice Bezoilapuri, Honmani or Tespro Mostic Protein Hitokurisil, Kola Group Bistu Prohat Rab Hai. আৰু আজি 54 বছৰ পিছত পিতৃৰ হেই পদাংক অনুসৰণ কৰি অসম গণ পৰিষদ দলৰ পৰা জয়লাভ কৰি অসম বিধানসভালৈ নিৰ্বাচিত হ'ল কলাগুৰু পুত্ৰ পৃথ্বীৰাজ ৰাভা আমাৰ সকলোৰে চিনাকি পৃথ্বীৰাজ ৰাভা বিষ্ণু ৰাভাৰ পুত্ৰ সমষ্টি একেটাই তেজপুৰ কিন্তু কলাগুৰুৰ হেই তাহানিৰ তেজপুৰ আৰু আজিৰ তেজপুৰৰ মাজত আহি পৰিছে বৃহৎ পার্থক্য বিধায়ক তেও প্ৰিয় পাত্ৰ বিষ্ণুপ্ৰসাদ ৰাভা আৰু পৃথ্বীৰাজ ৰাভাৰ মাজত বহুত পার্থক্য আছে বিষ্ণুপ্ৰসাদ ৰাভা বিষ্ণুপ্ৰসাদ ৰাভাই এজন নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিষ্ণুপ্ৰসাদ ৰাভাই যুঁজ দিছিলে আৰু তেজপুৰ সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিলে বিধায়ক তেও প্ৰিয় পাত্ৰ চৰকাৰী হুকুম বঞ্চনাৰ বিৰুদ্ধে মাত মাতি চৰকাৰী আতিখৰ্জৰ বলি হৈ পিতৃ বিষ্ণুপ্ৰসাদ ৰাভাই এদিন নিৰ্দলীয় প্ৰাৰ্থী ৰূপে জয়লাভ কৰাৰ বিপৰীতে শাসকীয় মিত্ৰ দলৰ প্ৰাৰ্থী ৰূপে জয়লাভ কৰিলে কলাগুৰু পুত্ৰয় অসম গণ পৰিষদৰ কৰ্মকৰ্তা আৰু ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তা আৰু সমূহ বিষয় ববিয়াই মোক যিখিনি সহায় সহযোগ আগবাঢ়িলে তেওঁলোকৰ তৎপৰতা তেওঁলোকৰ সহযোগিতাৰ কাৰণে মই জয়লাভ কৰিছোঁ 1967ৰ পৰা 1972লৈ পাঁচ বছৰীয়া কাৰ্যকালত পিতৃ বিষ্ণু ৰাভাই দি যোৱা অৱদানৰ কথা সোঁৱৰিলে পুত্ৰ পৃথ্বীৰাজে গুৱাহাটীৰ জ্যোতি চিত্ৰমন ফিল্ম ষ্টুডিঅ' এই জ্যোতি চিত্ৰমন বিষ্ণু ৰাভাই প্ৰপ'জ কৰা এইটো ৰবীন্দ্ৰ ভৱন যিটো আধুনিক প্ৰেক্ষাগৃহ বিষ্ণু ৰাভাই প্ৰপ'জ কৰা গতিকে অসমত বিষ্ণুপ্ৰসাদ ৰাভাৰ এম এল এ হিচাপে বিধায়ক হিচাপে যিখিনি নিশ্চয় অৱদান আছে আৰু সেই অৱদানখিনি মই নাপাহৰোঁ ময়ো চেষ্টা কৰিম কৰিবলৈ ইফালে নিৰ্বাচনত জয় কৰাৰ বাবে তেজপুৰবাসীক কৃতজ্ঞতা জনালে পৃথ্বীৰাজ ৰাভাই তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট